ৰূপত গঢ় দিয়াৰ ক্ষেত্ৰত শিল্পী সমাজেই গুৰুদায়িত্ব বা মুখ্য ভূমিকা পালন কৰিব, হয়নে? এই মঞ্চখন শিল্পীসকলক বাবে ইয়াত প্ৰস্তুত কৰা হৈছে, গতিকে সেইবাবে প্ৰতিখন বিহু মঞ্চত যেন আমাৰ মাননীয় শিল্পীসকলে এই মুহূৰ্তত কৰোণা ভাইৰাছৰ বিৰুদ্ধে অসমৰ ৰাইজে শৃংখলাবদ্ধভাৱে যুঁজ দিয়াৰ ক্ষেত্ৰত তেখেতসকলে যেন অনুপ্ৰাণিত কৰে, সকলোৰে মাজত এটা শক্তিশালী জনমত তৈয়াৰ কৰে, সচেতনতা গঢ় দিয়ে। কাৰণ আমি সকলোৱে নিৰোগী হৈ থাকিব লাগিব, আমাৰ লক্ষ্য এটাই, সকলো নিৰোগী হৈ থাকিব লাগিব, সকলোৱে সুস্বাস্থ্য অধিকাৰী হৈ